নমস্কাৰ বন্ধুসকল, বিন্দাস নিউজলৈ আপোনাক পুনৰ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ সকলোৱে ভালে আছে। আৰু যিহেতু মই থাম্বনেইলখন দেখি হয়তো আপোনালোকে গমেই পাইছে যে মই কিহৰ ওপৰত ক'বলৈ গৈ আছোঁ। আৰু লং জাম্পৰ কাৰণে হয়তো বহুতৰে ৰিটাৰ্ণত নাম নাহিল বা তেওঁলোকে ৰিটাৰ্ণ দিব নাপালে, কিবা নহয় কিবা এটা কাৰণত মানে আপোনালোকৰ নাম নাহিল আচলতে লং জাম্পৰ কাৰণে। যিহেতু আমি লং জাম্পটো খুবেই আমি দুৰ্বল বা আমি প্ৰত্যেকেই লং জাম্পটো ভালকৈ মাৰিব নোৱাৰোঁ, তাৰপিছত তাৰ মাজতহে দহজনৰ ভিতৰত তিনি চাৰিজনে মাৰিব পাৰে বা ছয়জনে ভালকৈ মাৰিব নোৱাৰে। তাৰ মূল কাৰণটো আজি আপোনালোকক ক'বলৈ গৈ আছোঁ কিহৰ কাৰণেনো আমি লং জাম্পটো নাহে বা আমি কি কোনটো আমি এক্সাৰচাইজ আমি বেছিকৈ কৰিব লাগে। কিন্তু মই বৰ্তমান ফিল্ডত নাই, তথাপিও আপোনালোকক আজি এক্সাৰচাইজৰ বিষয়ে মই ক'ম, কিন্তু আপোনালোকক দেখুৱাব নোৱাৰিম কাৰণ কিয় ঘৰত আছোঁ। তথাপিও আপোনালোকক ক'লেতো আপোনালোকে বুজি পাব নিশ্চয়। আপোনালোকক মই কৈছোঁ লং জাম্পৰ মূল কাৰণটো হৈছে আপুনি যিহেতু নোৱাৰা বা আপুনি যদি লং জাম্প যদি এক্সিলেণ্ট মাৰিব পাৰে বা আপুনি 17-18 ফুট মাৰিব পাৰে, তেতিয়াহ'লে আপোনাৰ কিহৰ কাৰণে আপুনি মাৰিব পাৰে আপুনি নিশ্চয় গম পাইছে। আৰু নোৱাৰাৰ কাৰণটো মই আপোনালোকক ক'ম। নোৱাৰাৰ কাৰণ মেইন কাৰণটো হৈছে আপোনালোকৰ ৰানিং। আপোনালোকৰ যদি ৰানিং যদি আপোনাৰ যদি স্পীড নাথাকে, তেতিয়াহ'লে আপুনি লং জাম্প আপুনি বেছিকৈ জঁপিয়াব নোৱাৰে। সেইটো মই 100% আপোনাক গেৰাণ্টি দিছোঁ। আপোনাৰ যদি ৰানিং স্পীড নহয়, তেতিয়াহ'লে আপুনি লং জাম্পটো বেছিকৈ স্পীড আপুনি বেছি আগুৱাই যাব নোৱাৰিব। মেইন ৰিজনটো হৈছে এইটো লং জাম্পত ৰানিং স্পীড বঢ়োৱা। এতিয়া চাই লওক, কিছুমান এনেকুৱা আছে যে ৰানিঙো তেওঁ স্পীড পাৰে, কিন্তু তেওঁৰ মানে তেওঁৰ য'ত আজডালত তেওঁৰ ভুল হৈ যায় বা কিবা এনেকুৱা ৰং হৈ যায় তেওঁৰ বেছিকৈ মাৰিব পাৰিলেও তাত তেওঁৰ হয়তো ফেইল হৈ যাব পাৰে। তাত তিনিবাৰ যিহেতু চান্স দিয়ে, তিনিবাৰৰ ওপৰত যিহেতু নাই চান্স, তিনিবাৰ যদি আপোনাৰ যদি ৰং হয় তেতিয়াহ'লে আপুনি ফেইল হৈ ওলাব লাগিব। এতিয়া আপোনাৰ যদি লং জাম্প যদি বেছিকৈ অহা নাই, মই আপোনালোকক এটা কথা কওঁ, আপুনি ৰেগুলাৰলি ৰানিং কৰি আহি আপুনি 100 মিটাৰ প্ৰতিদিনে আপুনি মাৰিবলৈ চেষ্টা কৰক। প্ৰতিদিনে মানে এদিনো আপুনি হেৰি দিব নালাগে, ৰেষ্ট দিব নালাগে। প্ৰতিদিনে আপুনি 100 মিটাৰটো মানে আপুনি পাহৰিব নালাগে। 100 মিটাৰ আপুনি কমপ্লিট প্ৰতিদিনে মাৰক। আপুনি যদি 1 ফুট 1.5 ফুট যদি আপোনাৰ নামাৰে, আপুনি মোক ক'ব কাৰণ কিয়। লং জাম্পৰ মেইন কাৰণটো হৈছে ৰানিং, আৰু 100 মিটাৰ যেতিয়া আপুনি সদায় ৰানিং কৰিব, আপোনাৰ দিনক দিনে এনেই আপোনাৰ স্পীডটো বাঢ়িব। এতিয়া আমি চাই লওক, 3200 মিটাৰ আমি দৌৰোঁ, কিন্তু 100 মিটাৰ দৌৰাৰ নিচিনাকৈতো আমি দৌৰিব নোৱাৰোঁ, তাতকৈ বহুত আমি শ্ল'ত দৌৰা যায়। এতিয়া 100 মিটাৰ স্পীডটোত আপুনি কিমানখিনি জোৰত দৌৰিব লাগে আপুনি গমেই পাইছে। তেনেকুৱাকৈ মানে সদায় যদি আপুনি 100 মিটাৰটো স্পীড দৌৰিব চেষ্টা কৰে, তেতিয়া আপোনাৰ স্পীডটো এনেই ওলাই আহিব, আৰু তেতিয়া আপোনাৰ লং জাম্প যেতিয়া আপুনি মাৰিব, তেতিয়া আপুনি গম পাব যে মোৰ লং জাম্পত বহুখিনি ইম্প্ৰুভ হৈছে। আৰু লং জাম্পৰ কেইটামান এক্সাৰচাইজো আছে, আপোনালোকক মই ফিল্ডত গ'লে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আৰু কিন্তু আপোনালোকে এইটো কথাই গুৰুত্বপূৰ্ণভাৱে আপোনালোকে শুনি লওক, লং জাম্পৰ মেইন কাৰণটো হৈছে ৰানিং। ৰানিংটো আপুনি যদি ভালকৈ যদি আপুনি যদি আনিব পাৰে, তেতিয়াহ'লে আপুনি লং জাম্প যেনেকৈ নহওক আপুনি মাৰিবই পাৰিব। আৰু যদি আপুনি যদি লং জাম্পত চাই লওক, আপোনালোকৰ গাঁৱত হওক, আপোনালোকৰ ওচৰৰ আপোনালোকে যিকেইজনে আপোনালোকে প্ৰেক্টিচ কৰে, যিজনে এক্সিলেণ্ট মাৰে বা 17-18 ফুট মাৰে, তেওঁক চাব, তেওঁৰ ৰানিংটো চাব। আৰু যিজনে মানে 15 ফুট 14.5 ফুট মাৰে, তেওঁৰ ৰানিংটো চাই ল'ব, তেতিয়া আপুনি মোৰ কথাটো আপোনাৰ মনত পৰি যাব। 14 ফুট মৰাটো আপোনালোকে ৰানিংটো চাব, আৰু 18 ফুট মৰা ল'ৰাজনৰ আপুনি ৰানিংটো চাব কাৰ বেছি স্পীড ৰানিং। 14 ফুট মৰাটো ৰানিং যিমানখিনি স্পীড, 18 ফুট মৰাটো ৰানিং আপুনি চালে আপুনি পাগল হৈ যাব, বা কি স্পীড মাৰিছে। তেনেকুৱাকৈ সেইকাৰণে কৈছোঁ আপোনালোকক, ৰানিংটো আপোনালোকে স্পীড কৰক। আৰু কিন্তু আপোনালোকে 100 মিটাৰ যদি নদৌৰে, তেতিয়াহ'লে কিন্তু আপুনি ৰানিংটো স্পীড আনিব নোৱাৰে। সদায় কিন্তু আপুনি 100 মিটাৰ ৰানিং কৰিবই লাগিব, তেতিয়াহে আপোনাৰ লং জাম্পৰ যিটো আমাৰ ৰানিং 100 মিটাৰ বুলি ধৰি লৈছোঁ, আপুনি 100 মিটাৰটো ল'ব নালাগে, তেও আপুনি 30-40 মিটাৰ ল'লে হ'ল। তথাপি 100 মিটাৰটো মাৰি থাকিলে সদায় আপোনাৰ ৰানিং এনেই আহি যাব। তাৰ কাৰণে কৈছোঁ আপোনালোকক, যদি লং জাম্পৰ কাৰণে আমাৰ বহুতৰে এডমিট নাহে বা ৰিটেন টেষ্ট আপুনি দিব নাপায়, আৰু বহুত ল'ৰা ছোৱালী এনেকুৱা আছে যে ৰানিঙত পূৰা মানে এক্সপাৰ্ট আছে, কিন্তু লং জাম্পৰ কাৰণে তেওঁলোকৰ মানে নম্বৰটো কমকৈ পায় বা তাৰ ফলত তেওঁৰ এডমিট নাহে। তাৰ কাৰণে আপোনালোকক কৈছোঁ, এইটো আপোনালোকে গুৰুত্ব দিয়ক, ৰানিঙৰ 100 মিটাৰ গুৰুত্ব দিয়ক, আপুনি নিশ্চয় সফল হ'ব পাৰিব। আৰু আপুনি নিশ্চয় গমেই পাইছে আপুনি এক্সিলেণ্ট যদি মাৰে কি কাৰণত আপুনি এক্সিলেণ্ট মাৰিব পাৰে, আপোনাৰ স্পীড
আৰু মই ভিডিওটো বেছি দীঘল নকৰো আপোনাৰ যদি ভাল লাগিছে তেনেহলে কমেন্ট এটা লিখি আৰু লাইক এটা কৰিবলৈ নাপাহৰিব আৰু যদি প্ৰথমবাৰ লৈকে আহিছে তেনেহলে চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু ভিডিওটো আমি আজি ইমানতে সমাপ্ত কৰিছো জয় অসম